Hi, বন্ধু বন্ধুবিলাকক জেটেক আসামিস নামৰ ইউটিউব চেনেলৰ আজিৰ এটো অন্যতম নতুন গুৰুত্বপূৰ্ণ ভিডিঅলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো বন্ধুসকল বহুতে ভাল খবৰ লৈ আছো যে সকল ব্যক্তি RRB গ্ৰুপ ডি লেভেল 1 পোষ্টৰ বাবে এপ্লাই কৰিছিল সেই সকল ব্যক্তিৰ বাবে বহুতে ভাল খবৰ কিয়নো RRB গ্ৰুপ ডি লেভেল 1 পোষ্ট যেটো অসমৰ কেন্দ্ৰ অৰ্থাৎ যে সকলে নৰ্থ ইষ্ট ফ্ৰণ্টিয়াৰ ৰেলৱেৰ আণ্ডাৰত এপ্লাই কৰিছিল সেই সকলৰ বাবে বহুতে ভাল খবৰ কিয়নো সেই সকল ব্যক্তিৰ এক্সামিনেশ্যন চিটি আৰু লগতে এডমিট কাৰ্ডৰ ডেট অফ জাননী কৰি দিছে সো বন্ধুসকল আপোনালোকে এটো জানিবৰ বাবে RRB Guwahati website to khuli lobo RRB Guwahati .gov.in ei website to khuli lobo ei website to khular logo loge prothomote sabo etu apnalok kali dise 26 agostot etu release hoise send number RRC 01/2019 post in level yat click koribo yat click korar pisot apnalokor etu khul khabal so bondokol etu pdf ot gote khini bistarito jano ase kun kun railway zonor babe examination or city center to janoni dise So, one local Joakali, Sabis Tariko, A to notice Darikurise, the notice on exam schedule for CBT phase 3. So, one local Duta phase 8 with the Hoigol, Yartin number Fesot, Okomor Tota, Northeast Frontier Railway, the two Porica, he to the set, Totin number Fesot to Hobo, Sak Bondogol Yakiki Gose, so one local Prothomota Yakuse, phase 3 schedule to Aramhov of Nogor at September, only September Loka, it to Abnogor, Titio Porzor Porica, or that phase 3 Homan Nidan Gose. Local detail to say phase 3 will be held in various cities all over India for a group comprising of four RRC, namely RRC East Central Railway, Bhubaneswar, Northeast Frontier Railway, Guwahati, Northern Railway, New Delhi, Southern Railway, Chennai. Exam schedule of remain phases RRC will be announced in due course. বন্ধুসকল ইয়াত কৈছে যে সমগ্র ভাৰতৰ বিভিন্ন চহৰ চাইটা RRC অৰ্থাৎ RRC পূব উপকূল ৰেলৱে এটো ভুৱনেশ্বৰ উত্তৰ পূব সীমান্ত ৰেলৱে গুৱাহাটী উত্তৰ ৰেলৱে নতুন দিল্লী দক্ষিণ ৰেলৱে চেন্নাই গঠিত এটা গোটৰ বাবে সমগ্র ভাৰতৰ বিভিন্ন ফেছত অৰ্থাৎ ফেছ 3 অনুষ্ঠিত কৰা হ'ব বুলি কৈছে আৰু পৰীক্ষাৰ সময়সূচী যত সময়ত ঘোষণা কৰা হ'ব বুলি ইয়াত জনায়ছে বন্ধুসকল ইয়া 3 নম্বৰত কৈছে আপোনালোকে এক্সাম সিটি আৰু ডেটটো চাব পাৰিব 30 আগষ্ট 2022 তাৰিখে আপোনালোকৰ ফোনজিয়া 7 বজাৰ পৰা এটো অফিচিয়েল ৱেবছাইটৰ জৰিয়তে চেক কৰিব পাৰিব আৰু এছ সি এছ টি সকলৰ যেটো ট্ৰাভেল পাছ হয় এটো আপোনালোকৰ দিয়া হ'ব 1 ছেপ্টেম্বৰ পৰা ইয়াক দিয়া হ'ব বুলি কৈছে অফিচিয়েল ৱেবছাইটত আৰু ইয়াৰ আপোনালোকৰ যেটো ডাউনলোডিং কৰিব পাৰিব ইকো লেটাৰটো আপোনালোকৰ যেটো এক্সামিনেশ্যন ডেট পাব সেই এক্সামিনেশ্যন ডেটৰ প্ৰায় 4 দিন পূৰ্বে আপোনালোকে এটো ডাউনলোড কৰিব পাৰিব তো 5 নম্বৰত কৈছে আধাৰ লিংকৰ বিষয়ে এটো মই অলৰেডি ভিডিঅ' বনাইছো সেইটো আপোনালোকে চাই ল'ব মই ডেসক্রিপশনত দি দিম আধাৰ লিংক আপোনালোকক আধাৰটো লৈ যাব লাগিব এটো মেন্ডেটৰি হয় 6 নম্বৰত আপোনালোকে কৈছে নিযুক্তি প্ৰক্ৰিয়া হেতি আপডেটৰ বাবে আপোনালোকক RRB ৱেবছাইটৰ পৰা ল'বলৈ ইয়াত নিৰ্দেশ দিছে তাৰ পিছতে 7 নম্বৰত আপোনালোকৰ সাৱধানতা অৱলম্বনৰ বাবে কিছুমান ইনষ্ট্ৰাকচন দিছে তো বন্ধুসকল আপোনালোকে ভালদৰে চাব তো আজিৰ ভিডিঅটোত এইখিনিয়ে বন্ধুসকল কেনেকুৱা লাগিল আজিৰ ইনফৰমেশ্যনটো যদি ভিডিঅটো ভাল লাগে তেনেহ'লে এটা লাইক দিব আৰু এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' পাবলৈ অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো বজাই দিব ধন্যবাদ